মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি কেমিষ্ট্ৰিৰ প্ৰেক্টিকেলৰ ভাইভাৰ বিষয়ে মই তোমালোকক পঢ়াইছিলোঁ আৰু প্ৰথম খণ্ডটোত মই ধুনীয়া কেইটামান তোমালোকক কুৱেশ্যন দিছিলোঁ ভাইভাৰ বিষয়ে আজি মই এইটো 2 নম্বৰ খণ্ড লৈ আহিছোঁ তো তোমালোকে ইয়াতে ভাল কুৱেশ্যন কেইটামান তোমালোকে পাবা ঠিক আছে অকল তেতিয়াহ'লে তোমালোকৰ আৰু বেছি ভালকৈ কনচেপ্টটো ক্লিয়াৰ হ'ব এতিয়া মই তোমালোকৰ বেছি সময় খৰচ নকৰোঁ মই ডাইৰেক্ট কৈ দিছোঁ তোমালোকক এচিডীয় আৰু ক্ষাৰকীয়মূলক কাক বোলে হোৱাট আৰ এচিড ৰেডিকেল এণ্ড বেছিক ৰেডিকেল সুধিব তো এতিয়া এটা সল্টত তোমালোকে জানা দুটা ৰেডিকেল থাকে এটা বেছিক ৰেডিকেল এটা এচিড ৰেডিকেল এতিয়া তোমাক সুধিব এক্সটাৰ্নেলে সুধিব যে বেছিক ৰেডিকেল মানে কি তোমালোকে ডাইৰেক্ট নামটোৰ পৰাই গম পাবা বেছৰ পৰা যিখিনি ৰেডিকেল আহে তাক বেছিক ৰেডিকেল বুলি কয় আকৌ এচিড ৰেডিকেলটোত নামটোতে গম পাবা এচিডৰ পৰা যিটো অংশ আহে তাক আমি কি বুলি কওঁ এচিড ৰেডিকেল বুলি কওঁ হৈ গ'ল একদম সিম্পল এচিডৰ পৰা যিখিনি অংশ আহিব তাক এচিড ৰেডিকেল বুলি কয় বেছৰ পৰা যিখিনি অংশ আহিব তাক বেছিক ৰেডিকেল বুলি কয় ইয়াৰ ডেফিনেশ্যনটো মই লিখিও দিছোঁ অসমীয়াটো কৈ দিলোঁ তোমালোকক এতিয়া নেক্সট পেজটোলৈ চোৱা এইখিনি তোমালোকে পঢ়ি চাবা ঠিক আছে হুইচ ৰিয়েজেণ্ট ইজ ইউজ টু কনফাৰ্ম এমনিয়াম আয়ন ইন এ সল্ট এতিয়া এমনিয়াম আয়ন এটা বেছিক ৰেডিকেল হয় মনত ৰাখিবা এমনিয়াম আয়ন এটা বেছিক ৰেডিকেল হয় সো এই এমনিয়াম আয়নটো কনফাৰ্ম কৰিবলৈ কোনটো বিকাৰক আমি ব্যৱহাৰ কৰোঁ সেইটো তোমালোকে নেছলাৰৰ ৰিয়েজেণ্ট ব্যৱহাৰ কৰিব লাগিব নেছলাৰৰ ৰিয়েজেণ্ট দিলে ব্ৰাউন্স অৰেঞ্জ কালাৰৰ এটা তোমালোকৰ কি হ'ব সেই সল্ট সলিউশ্যনৰ লগত নেছলাৰৰ ৰিয়েজেণ্ট দিলে ব্ৰাউন্স অৰেঞ্জ কালাৰৰ এটা কালাৰ আহিব তাৰ পৰা আমি গম পাওঁ যে এমনিয়াম আয়নটো আছে যদি কালাৰটো নাহে তেতিয়াহ'লে এমনিয়াম আয়ন নাই তো এনেকৈ আমি কনফাৰ্ম টেষ্টটোত কি ৰিয়েজেণ্ট ব্যৱহাৰ কৰা হয় সেইটো তোমালোকক কিন্তু সুধিব পাৰে মনত ৰাখিবা যদি তোমাৰ সল্টটোত যদি এমনিয়াম ক্লৰাইড আছে তেতিয়াহ'লে এই প্ৰশ্নটো তোমাক সুধিব পাৰে তাৰমানে ঠিক আছে তাৰপিছত নেক্সট তোমালোকে চোৱা presence of which anion is confirmed by chromyl chloride test মনত ৰাখিবা chromyl chloride test টো কাৰ কাৰণে কৰা হয় মনত ৰাখিবা ক্লোৰাইডৰ কাৰণে কৰা হয় এইটো এটা ক্লোৰাইডৰ কনফাৰ্ম টেষ্ট তোমালোকৰ ক্লোৰাইডটো আছে নে নাই তাক একদম কনফাৰ্মলি ক'ব পৰা টেষ্টটোৰ নাম কি chromyl chloride test তো তোমালোকে মনত ৰাখিবা ঠিক আছে তোমালোকক সুধিব এক্সটাৰ্নেলে যদি তোমাৰ সল্টত ক্লোৰাইড আছে তেতিয়াহ'লে তোমাক সুধিব যে ক্লোৰাইডৰ কাৰণে তুমি কোনটো কনফাৰ্ম টেষ্ট কৰিছা তেনেকৈ সুধি দিলে তোমালোকে chromyl chloride test বুলি ক'বা তাৰপিছত নেক্সট question to swa tumalake what is the formula of the brown ring for the test of nitrate tumalake jana jodi tomar soltot jodi nitrate ase hoi gol তেতিয়াহ'লে নাইট্ৰেটৰ কাৰণে তোমালোকৰ ৰিং টেষ্ট কৰে তোমালোকে জানা নাইট্ৰেট আয়নৰ কাৰণে ৰিং টেষ্ট কৰা হয় ব্ৰাউন ৰিং টেষ্ট কৰা হয় সেই ব্ৰাউন ৰিং টেষ্ট কৰোঁতে এটা ব্ৰাউন ৰিং আহিব সেই টেষ্ট টিউবটোৰ ভিতৰত যেতিয়া তোমালোকে এক্সপেৰিমেণ্টটো কৰিলে ৰিং টেষ্ট কাৰ কাৰণে কৰোঁ নাইট্ৰেটৰ কাৰণে কৰোঁ যেতিয়া তোমাৰ সল্টত নাইট্ৰেট থাকিব তেতিয়া ব্ৰাউন ৰিং আহিব কিন্তু মনত ৰাখিবা আৰু ব্ৰাউন ৰিং আহিলে সেই ব্ৰাউন ৰিংটো যে ফৰ্মেশ্যন হৈছে গঠন হৈছে সেই ব্ৰাউন ৰিংটোৰ ভিতৰত কি থাকে কেনেকুৱা ফৰ্মুলাৰ এটা কমপ্লেক্স থাকে সেইটো সুধিছে মনত ৰাখিবা এই যে ব্ৰাউন ৰিংটো আহে ৰিং টেষ্ট কৰিলে সেইটো এটা আসলতে এটা নাইট্ৰ'চিল কমপ্লেক্স হয় নাইট্ৰ'চিল কমপ্লেক্স কাক বোলে যিবিলাক কমপ্লেক্সত এনো থাকে তাক নাইট্ৰ'চিল কমপ্লেক্স বুলি কোৱা হয় আৰু এই যে ব্ৰাউন ৰিং আহিল এই ব্ৰাউন ৰিংটোৰ ভিতৰত এটা কমপ্লেক্স আছে আৰু সেই কমপ্লেক্সটোৰ ফৰ্মুলাটো কি হ'ব FeH2O5NO SO4 এইটো হ'ব ইয়াৰে তোমালোকৰ সংকেত আৰু এইটো হ'ব ইয়াৰে নাম বুলি ধৰি লোৱা নাইট্ৰ'চিল কমপ্লেক্স ঠিক আছে তো এতিয়া তোমালোকক মানে ব্ৰাউন ৰিং টেষ্টৰ বিষয়ে সুধিব ব্ৰাউন ৰিং টেষ্টত ব্ৰাউন ৰিং এটা আহিব তাত কেনেকুৱা ধৰণৰ কমপ্লেক্স ফৰ্মেশ্যন হ'ব সেইটো তোমালোকক সুধিব আৰু ব্ৰাউন ৰিংটো আমি নাপাম কেতিয়া নাপাম যদি তোমাৰ সল্টত নাইট্ৰেট নাথাকে সেইটো কিন্তু মনত ৰাখিবা